গুৱাহাটীৰ পৰা 775 কিলোমিটাৰ দূৰত্বত অৱস্থিত অৰুণাচলৰ এক সীমান্ত অঞ্চল, নাম ৱালং। ভাৰত চীন সীমান্তৰ পৰা যাৰ দূৰত্ব মাথো 60 কিলোমিটাৰ। সম্পূৰ্ণ পাহাৰেৰে আগুৰা ৱালং হৈছে অৰুণাচলৰ অঞ্জ জিলাৰ সদৰ ঠাই, আৰু এই ঠাইডোখৰতে হৈছিল 62ৰ সেই ইতিহাস প্ৰসিদ্ধ ৱালং যুদ্ধ, যি সময়ত প্ৰায় সকলো সীমান্ততে চীনা সেনাৰ আক্ৰমণত পিছ হুহকিব লগা হৈছিল ভাৰতীয় সেনা। সেই সময়ত ৱালঙত সূচনা হৈছিল ভাৰতীয় সেনাৰ বীৰত্বৰ আন এক গৌৰৱৰ অধ্যায়। একেলগে 400 চীনা সৈনিক নিহত হৈছিল ভাৰতীয় সেনাৰ হাতত। আজিও সাক্ষী হৈ আছে ৱালঙৰ এই যুদ্ধ স্মাৰক ভাৰতীয় সৈন্যৰ বীৰত্বৰ গাথাকৈ। 1962 চনৰ ভাৰত চীন যুদ্ধৰ সময় অক্টোবৰ মাহ, কিবিথু সীমান্তইদি প্ৰৱেশ ঘটিছিল চীনা সৈন্যৰ। লক্ষ্য আছিল ৱালং আক্ৰমণ কৰি অৰুণাচলৰ সমগ্ৰ পূব সীমান্ত দখল কৰা। কিন্তু চীনা সৈন্যই সপোনতো ভবা নাছিল যে ৱালঙত ঘটিব অঘটন। ভবা হৈছিল চীনা সৈন্যৰ পৰাক্ৰমত সহজেই পিছুৱাব ভাৰতীয় সেনা, কিন্তু পৰিস্থিতি হ'ল ইয়াৰ সম্পূৰ্ণ বিপৰীত। ভাৰতীয় সেনাৰ 6 কুমাও ৰেজিমেণ্টৰ সৈন্যৰ বাহিনীয়ে ৰচনা কৰিছিল এক পৰিকল্পনা, ৰচিছিল যুদ্ধৰ কৌশল। নামটি উপত্যকাত চীনা সেনাবাহিনীয়ে ভৰি দিয়াৰ লগে লগে তিনিটা পাহাৰৰ তিনি দিশৰ পৰা ভাৰতীয় সেনাই আক্ৰমণ কৰিছিল চীনা সৈনিকৰ ওপৰত। ইহি কিলিং চেণ্টাৰ থা আৰু ইহি পৰ চাইনিজ আৰ্মি ইছকে আগে 16 নৱেম্বৰ তক নহি যা পাই। শুনিছে, সেইকাৰণে নামটি আজি তাৰিখত আজিও ভাৰতীয় সেনাৰ কাৰণে বা ভাৰত চীন যুদ্ধৰ কাৰণে এক বীৰ গাথা হিচাপে পৰিণত হৈ আহিছে। মই কৈছোঁৱে, আমি য'ত থিয় হৈ আছোঁ, মই য'ত থিয় হৈ আছোঁ, তাতেই চীনা সৈন্যই আক্ৰমণ কৰিবলৈ আহি আচলতে পৰাজয় স্বীকাৰ কৰিবলগীয়া হৈছিলে, আৰু ইয়াত তেওঁলোকৰ 400ৰো অধিক সৈন্য মৃত্যুবৰণ কৰিবলগীয়া হৈছিল। 400 চীনা সৈনিক নিহত হৈছিল এই আক্ৰমণত। প্ৰথমবাৰৰ বাবে থমকি ৰ'ব লগা হ'ল ৰঙা চীনৰ চতুৰ সৈনিক, আৰু 62 যুদ্ধৰ এয়াই আছিল বৃহৎ সাফল্য ভাৰতীয় সেনাৰ, আৰু এয়াই আছিল বিখ্যাত ৱালং যুদ্ধ, য'ত কেইবাদিন ধৰি চীনা সেনাক প্ৰতিহত কৰিছিল ভাৰতীয় সৈনিকে। পৰৱৰ্তী সময়ত এই যুদ্ধত বহু ভাৰতীয় সেনাই প্ৰাণ বিসৰ্জন দিব লগা হ'ল। অৱশ্যে এই যুদ্ধত ভাৰতীয়তকৈ অধিক নিহত হৈছিল চীনা সৈনিক। তথ্য অনুসৰি ৱালং যুদ্ধত 772 চীনা সেনা নিহত হোৱাৰ বিপৰীতে 642 ভাৰতীয় সেনাই প্ৰাণ আহুতি দিছিল, আৰু প্ৰতিগৰাকী ভাৰতীয় বীৰ সেনাৰ নাম খোদিত হৈ আছে ৱালঙৰ এই স্মাৰকত, য'ত স্বাধীনতা দিৱস উপলক্ষে বীৰ শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই ৱালঙত অৱস্থিত সেনাৰ ব্ৰিগেড কামাণ্ডাৰ আৰু সেনা বিষয়াই। They made the supreme sacrifice because of which we are so proud today, and they emulated the Indian Army's logo of service before self, and you would have heard names of Sipai Keval, who got a Mahavir Chakra in that battle, and it is because of their sacrifice that we are proudly standing here today, and we take a lot of courage from that sacrifice. Camera person Nabo Pegu aru Nabojyoti Dasor hoite Arunachal Himantor pora Sunil Bora, News Live.